হেল্ল' গাইছ, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই গৈ আছোঁ ৰাস চাবলৈ। ৰাসত কি ওলাই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বাৰু। আপোনালোকক যিমানখিনি পাওঁ দেখাবলৈ চেষ্টা কৰিম। আৰু ভাল লাগিলে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যাত্ৰা কৰিবলৈ প্ৰস্তুত আছে মোৰ। ধন্য ধন্য সেনাপতি, আজি তোমাৰ বাবেই এই বিবাহৰ সকলো আয়োজন সুকলমে সম্পন্ন। তাৰ বাবে তোমাৰ ওচৰত চিৰ কৃতজ্ঞ। মহাৰাজৰ অনুগ্ৰহ এই ভণ্টিৰ সৌভাগ্য। নাকান্দিবি আজি হন্তে হলা তুমি মহামৃত্য যাবাদা আমার সুখে দুখে জীবনের পরবর্তী কালত অর্ধাঙ্গিনী রূপে তুমি রাখিবা যতনে মোৰ স্নেহৰ ভগী স্নেহৰ আজনী ভগীটো জীবন যৌৱনৰ আহ্বান ক্ৰমে তোমাক আজি মই সমৰ্পিলো মৃত্য মোৰ বসুদেৱৰ খানে। সুখে দুখে জীৱনৰ সমস্ত কালতে হবা দুয়ো দুয়োৰে বিদায়ৰ শুভ লগনত হিয়া ভৰি দিওঁ দুয়োকে আশীৰ্বাদ। বসুদেৱ মহন্তৰ ক্ৰমে দুয়ো প্ৰাণী সৌভাগ্যৰ ঐ অধিকাৰী মহাসুখে কটাবা জীৱন। পাহৰি নাযাবা মাথো বংশৰ গুণ। দৈৱকী, আজি তোক কি সতে বিদায় দিব? নাকান্দিবি নাকান্দিবি, আজি তোৰ পৰম সৌভাগ্যৰ দিন। আজি তোৰ
মহা আনন্দৰ দিন সেই সেই মোৰ মৰমৰ আজলি ভণিত চকুৰ পানীৰে তই সিদ্ধ নকৰিবি জীৱনৰ অনুবাদে সমস্যা সিংহদ্বাৰত অপেক্ষিতে উপস্থিত নিজ হাতে ধৰি মই ৰথৰ বাট চৰি আজি মই নিজে হম তোমালোক ঘূৰিলে ৰথৰ ভাৰত বল আজি
তোমালোকৰ সেই নৃত্যই শিলৰ কৰিলে মোৰে আনকেতো মহারাজ নৰ্তকী